কানত ঢবিলি কৈছোঁ একদম কানত ঢ কানত ঢবিলি কৈছোঁ একদম কানত ঢ কানত ঢবিলা কৈছোঁ কানত ঢ কানত ঢ পৰপঠ ব ব তোক বহিবলৈ কৈছোঁ নহয় ব একদম ব তই জাননে নাজান এখন বিয়াত এখন প্লেটৰ দাম কিমান হা তাত বিৰিয়ানী লোকেল চিকেন ৰাতিপুৱা ভাত খোৱাই নাই লৈ যাওঁ এক গুলি দুই চিকা কানত ঢ বুলি কৈছোঁ একদম কানত ঢ বুলি কৈছোঁ একদম কানত ঢ কানত ঢ বুলি কৈছোঁ কানত ঢ কানত ঢ
বহি বেলা কৈছো নহয় বহ একদম বহ তই জাননে নাজান এখন বিয়াত এখন প্লেটৰ দাম কিমান হা তাত বিৰিয়ানি লোকেল চিকেন কত কি আইটেম দি আছে তই জাননে নাজান আও তই যে নমতাকে খাবলৈ আহিলি বিয়া বাইদেউ আপুনি ভুল বুজিছে মোক মাতিছিলে বিয়া কোনে মাতিছিলে মোৰ লগতে লৈ আনিছে মাতিছে লগতে তোক লগত উঠাই মাতিছো তোক মতা নাই নহয় হা 10 লাখ সোমাই আছে বিয়া এখনত তই কি জানিছ লগত মাতিছে মই নাহে নহয় কি মহা নাহে নাই কোনে ভৰিব এখিনি পইচা আঠুকা মাতিছিলে মাতিছে বিয়া আঠুকা মাতিছিলে বিয়া কোনে মাতিছিলে খালি পেটত ভৰালি কাইলৈ পখিলে হাগিবি লেটিনত গৈ সেইখিনি পইচা কোনে দিব তোৰ বাপেৰে দিব ৰবা মোক পানী লছ কি হৰে আও তই পানী দিছে গোটেইখিনি আমাৰ বিয়াত দিয়া গোন্ধক নিয়া হাজি গোন্ধ পানী দিছে মুখত পানী খালিও খালি পাণ্ডনো আহিলে ধৰা পৰিলে তই মানে বেলেগৰ ঘৰতো এনেকে খাই ফাহি কৈ ফেজেণ্টটো হা 10 লাখ 20 লাখ টকীয়া বিয়া খা খাই ফ পোকত যাওঁ এতিয়াতো আহিলে 100 গৰু মাৰিলে তেনেকে বাঘৰ মৃত্যু এতিয়া পৰিলি নে ফাণ্ডত এতিয়া তই ভাই হৈ যাবি অ তোক কাণত কোনে কাণত ধৰালে মোক এই বিয়া মালিকনজনে কাণত ধৰাটো কৈছো অ বক্সা চা তই বেয়া চাই নাপাবি দেই তই বেয়া চাই নাপাবি দেই তই বেয়া নাপাবি বুলি কম মই এখন তোক নাহোঁ বুলি কৈছিলো মই চি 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 কি যে কাম মই নাহোঁ বুলি মই কৈছিলো তোক মই তই বলা লৈ আনিছিলি লাজ দিছ মোক অ বক্সা তই বেয়া চাই নাপাবি চা মোৰ কাৰণে তোৰ এখন দখা হ'বলৈ পালে মই নাহো বুলি মই কৈছো তই লৈ আনিছো মোক কি যে হ'ব কি যে মানুহ ঘৰত বিয়া খাবলৈ আহিলো তোকে তোৰ পাই আছো এই আহিবই নাপাইছিলো বল বল ৰৈ নাথাকো বল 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 এনেকে গোটেই মানুহ আগত এনেকে কাৰেণ্ট বুলি এয়া
ভাবনা অসমীয়া দব ডুবলি নচলিব দেই নচলিব নচলিব নাপায় কিন্তু এনেকুৱা কৰিব নাপায় নাপায় মই চন্দ্ৰক মই তাকেতো চোন নেদাবলি এই মূৰ্খটোক মোক বলৈ লৈ মই কৈছোঁ চিটুৱেশ্যন ভাল নহয় বুলি কাণত ভাত হৈছে হ'ল সেইদিনাখন মই তাক তাকো ফচাম কোনোবাই চাইছোঁ তাকো ফচাম এনেকৈ কাণত ভাত আছে মই ৰ তাক